মোক বহুত দুখৰ পৰা মই আজি মানুহ হৈছোঁ, তোমাক এটা অশ্লোক বিশ্বাস কৰোঁ। আপুনি দুখ নকৰিব, আপুনি কিয় দুখ কৰিছে? আপুনি দুখ কৰিলে আমাৰ কি হ'ব? নাজানিব দিয়ক। বহুত দুখত মই কৰ্মভাগ কৰিছোঁ, তেওঁ আছে নহয়। নমস্কাৰ, পুনৰবাৰ এটি নতুন ভিডিঅ'লৈ মই পংখী বৰাই আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আপোনালোকক আজি এডোখৰ জেগালৈ লৈ যাম, আৰু সেই ঠাইডোখৰ আপোনালোকে ইতিমধ্যে চাগে থাম্বনেইলটো দেখি গম পাইছেই। বলক, মই এতিয়াই নকওঁ ক'লৈ লৈ যাম কি কথা, মই ৰাস্তাত যাওঁতেই ক'ম, বা আপোনালোকে ভিডিঅ'টো চাই থাকিলে মই তেতিয়া ক'ম। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু আপোনালোকে এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমি এতিয়া ঘৰৰ পৰা ওলালোঁ, আৰু লগতে বৰমা বৰ্তাহঁতো যাব আৰু কোনোবা কোনোবা যাব। তাৰপিছত বহুত দিনৰ পৰা যিহেতু আমি আগবঢ়াই থৈছিলোঁ শৰাই ভাগ দিম বুলি ভৰালী নামঘৰত, সেইটো কাৰণে ভৰালী নামঘৰ গৈ আছোঁ, কৈয়ে দিলোঁ আপোনালোকক। বাকী আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব। আৰু আহি পালোঁহি এতিয়া ভৰালী নামঘৰ, আৰু ভৰালী নামঘৰৰ গোটেই পৰিৱেশ দেখুৱাম, ইয়াৰ বিষয়ে মই ক'ম আপোনালোকক। ভৰালী নামঘৰটি আগতে ভৰালী গাঁৱৰ পূব দক্ষিণৰ পাম গাঁৱত আছিল। নামঘৰত ভাগৱত প্ৰতিষ্ঠা কৰিছিল বাপুৰাম দেৱে। এটা সময়ত ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে ছটাই আলিৰ কাষৰ ঠাইবোৰ বুৰাই পেলোৱাত ওখ ঠাইত গাঁও পাতিছিল। মানসেনাই বাম গাঁৱৰ নামঘৰ পুৰি পেলোৱাত তেওঁলোকে ভৰালী ৰাজবিষয়াৰ ওচৰত গাঁও পাতি নামঘৰ প্ৰতিষ্ঠা কৰিলে। ভৰালী ৰাজবিষয়াৰ নাম অনুসৰি নামঘৰটিৰ নাম হ'ল ভৰালী নামঘৰ। নতুনকৈ নামঘৰ প্ৰতিষ্ঠা কৰা প্ৰায় 200 বছৰ হ'লহি। এতিয়ালৈকে উক্ত স্থানতে নামঘৰটি 4 বাৰকৈ পুনৰ মেৰামতি কৰা হৈছে। নামঘৰৰ বৈশিষ্ট্যপূৰ্ণ সম্পত্তি হৈছে তুলসী খুঁটাটো। খুঁটাটো মাজৰ অংশ উঁয়ে খাই নষ্ট কৰিলেও গাঁৱৰ ভক্তপ্ৰাণ ৰাইজে নষ্ট হোৱা অংশটি অতি ভক্তিভাৱে সিংহাসনৰ ওচৰত সংৰক্ষণ কৰি ৰাখিছে। অসমৰ সকলো ঠাইৰ পৰা ভক্তসকল আহি শৰাই বন্তি দি মনৰ কামনা পূৰ্ণ কৰি সাৰ্থকতা লাভ কৰিছে। এইটো ঠিক যে নামঘৰৰ চৌহদত সোমালে কিমান সময় তাত অতিবাহিত কৰিলে ক'ব নোৱাৰে, শান্তিৰে তাত সময় অতিবাহিত কৰিব পাৰে। গাঁৱৰ আগৰ বয়োজ্যেষ্ঠসকলে কৈ গৈছিল নামঘৰটি বুঢ়া ডাঙৰীয়াৰ জিৰণিচৰা। কেতিয়াবা নিশা বগা সাজপাৰে বগা ঘোঁৰাত উঠি পৰিভ্ৰমণ কৰি নামঘৰত বিশ্ৰাম লয়, ঘোঁৰাৰ খটখট শব্দৰ উমান পায়। এইটোও ঠিক, আজিৰ এই বিজ্ঞান আৰু প্ৰযুক্তিৰ দ্ৰুত সম্প্ৰসাৰণত এই তথ্য অলৌকিক বা অসত্য বুলি গণ্য কৰিব খুজিলেও নামঘৰত ভগৱানৰ ঐশ্বৰিক শক্তিৰ উমান পোৱাটো সত্য। আমি এতিয়া মূল নামঘৰৰ পৰা ওলালোঁ, আৰু যিহেতু আমি ৰাতিপুৱা একেবাৰে একোৱেই খাই অহা নাছিলোঁ, গতিকে আমি সকলোৱে চাহ পিঠা এনেকৈ লৈ আহিছে মাহঁতে, এতিয়া চাহটো বনাব, চাহ তাহ আমি অলপ খাই লওঁ, তাৰপিছতে ফুৰিবলৈ যাম অকণমান ইয়াতে। আমি ভৰালী নামঘৰত আমি সেৱা কৰিলোঁ আৰু মাহঁতে শৰাই আগবঢ়ালে, তাৰপিছতে এতিয়া আমি অকণমান মই ভাইটি আৰু ভণ্টি ওলাই আহিছোঁ জেগাখিনি চাবলৈ। মানে আমি ভৰালী নামঘৰলৈকে আহোঁ, কিন্তু ইয়াৰ এইবিলাক জেগা, এইবোৰ জেগা আমি আজিলৈকে মানে দেখাহি নাই। এইটো ছাইডে পিছফালে আমি অহা নাই, আহিছিলোঁ আৰু বহুত দিন আগতে আহিছিলোঁ, তেতিয়া আমি খানা খাইছিলোঁ ভৰালী নামঘৰত, আৰু এইবাৰো আমি নিজে ভাত বনাই খাম, মাহঁতে ভাত বনাই আছে, আৰু আমি ইয়াত আহিলোঁ ভিডিঅ' বনাবলৈ, আৰু সেই ভিডিঅ'কেইটা আপোনালোকে মোৰ ইনষ্টাগ্ৰাম একাউণ্টত দেখা পাব।
তারপর এটা আমি আক গৈ আছো মাহতে যত ভাত বনাই আছে সেয়া জায়গালে গৈ আছো আপনাদেরকে আবার দেখাম বারু সচাকে আজি বহুত বেশি ভাল লাগিছে মানে আমার বহু দিনের পর শরাই ভাগ আগবাই থাকছিল কম বারো পিছত কি হয়েছে কি হওয়া নাই গোটে জানুয়ারি মাহ 2022 চনের পর 2020-র পরে আসলতে 2020-র পরে মানে একদম কেনা লাগা নিচিনাকে লাগিছে আমার ফ্যামিলিটো প্রথমে দেউতার অসুখ হল সেয়া তারপরে ইটোর পিছত সিটো হয়ে আছে আর সেইটার কারণে মানে আমার ভাবিছিলে শরাই ভাগ আগবাই থাকছিল আজি বহুত দিন আগতে আর সময় সুবিধা মিলা নাছিলে সেকারণে আজি যেহেতু মিলিছে সকলোরে বমাহত বর্তাহত খুড়াহত সকলো আহিছে তারপরে সেখানে আজি শরাই ভাগ আগবালো তারপর এতিয়া আক গৈ আছো মাহতে দেউতাহতে যত ভাত বনাই আছে সেয়া জায়গালে আর তাত গৈ পেলে জায়গাখিন দেখাম খুবই বেশি ধুনিয়া জায়গা আর এয়া দেউতাহতে একদম গরমতে গেঞ্জি সেঞ্জি পিন্ধি লৈছে এয়া দালি বনাই আছে আর এয়া খুড়ায় আদা কাটি আছে বর্তায় কি কৰে টেস্ট টেস্ট কৰি আছে কৰক বাম ঘর আসলে বাম ঘর আমার যেটা পুরোনাম ঘর পুরোনাম ঘর আগত সেই শীতভাগ আসলে আসলে সামান্যখিন তারপর যেটা ক্রমানে ক্রমানে আমার যেটা যে তালক নামঘর মানে কোনো নামঘর ভাগ জেলা অনা হল শিলভাগও লই আহিল লই অহার পিছত সেই শিলভাগর ওচরে আসলে সৰু শিল আছিল এটা ক্রমানে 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 ক্রমে নিজে নিজে ডাঙর হয়েছে তেখেত মাহাত্ম আমার গুরুয়ে এনা ধরনের আখ্যান দিলে যে শিলভাগ অসলত আমার মন্ডপটো বলিয়া মানুষ মায়া মো কাম অনেক আছে সেই কথাবিল আমি আঁতর করি যেটা গুরুগৃহলে আহিম গুরুগৃহলে আহতে আমি তখেতক আজ্ঞা করি তখেতর ওর শরণাগত হই আমি বৈকুণ্ঠলে আহ আমি বৈকুণ্ঠলে আহ আর বৈকুণ্ঠলে আহতে সেই চিন্তা আমি কোনোবাই কিনা এটা করলো বেয়াকা করলো ভাল বুঝে লোক আমি কারণ আমি তখেতক সচ্ছাই না তখেতর ওর গতি আমি শিলন শিকা অসম করল লাগবে ভগবানক অসলকে ভাবি আমি কর্মভাগ করবো লাগবে কোনো ভাল মানুষ আছে তার চকু নেই কোনো বেয়া মানুষ আছে তাতে চকু নেই কোনো আমি সকলকে একে ঈশ্বর বলে অবতার লোক ঈশ্বর অবতার বলে আমি ধরে লোক লাগবে কারণ ভগবান কেনকে আহে কোনেও নেজানে আমি হল নরমানুষ ভগবানকো আমি কেনে নেদেখা নাই গতি আমি ভগবান মানুষই ভগবান বলে গুরুজনাই কে গেছে গতি গুরুজনা আখ্যান লো আমি মানুষই ভগবান বলে আমি ভাবি আমি তার কর্মভাগ করবলে আগবাই আর আগবাই আহতে আমি যখন কর ঈশ্বর পুজোর আজিলেকে বিচলিত হওয়া নাই 33 বছর মানে তখেতর শরণাগত হয়েছে আর সেই শরণাগত সেইকারণে মোক মানুষ বহুতে ভাল পায় আর বহুতে জানে যে মানে কেনেকুয়া মানুষ আর মোক প্রায় মানুষে মোক পয়সা পাতি দিয়ে সহায় করে কিন্তু মোৰ আসলে কোনো নাছিলে একমাত্র সম্বল আছে মোৰ ঈশ্বরে মোক বহুত দুঃখের পর মানে আজি মানুষ ঈশ্বর বিশ্বাস করো বহুত দুঃখত মই কৰ্মভাগ কৰিছো তেখেতৰ আখ্যানলৈ আজিলৈকে কৰি আছো আৰু কেতিয়া কিমান দিন কৰিব পাৰো তেখেতে জানো আৰু আমি এতিয়া খাবলৈ বহিছোঁ মা বৰমা আৰু খুৰীহঁতে অলপ লাহে লাহে খাব নাম সামৰাৰ পিছত আমি খাই লওঁ খাই লৈ আমি সোনকালে ইয়াৰ পৰা ওলাব লাগিব পায়স মাৰি আছে গাইজ ভাতকাল খাই পেলাই এতিয়া পায়স মাৰিছে এডাল পেটেৰে সেয়া চবে চাওক গাইজ এই চিকুও ভাত খাই পেলাই পায়স মাৰি আছে নাখাওঁ এতিয়া গাইজ মোক নুখুৱালে আৰু এতিয়া আমি তিনিটাই ভাত খালোঁ বৰ্তায়েও খালে তাৰপিছতে মাহঁতে ভাত খাই আছে এয়া ৰ'ব আপোনালোকক মাহঁতৰ ওচৰলৈ লৈ যাওঁ আহি পেলাই ঘৰ পালোহি আৰু কাপোৰ কানি সলাই এতিয়া অলপ ফ্ৰেছ হওঁ কাপোৰ কানি সলালোঁ বাৰু এতিয়া ফ্ৰেছ হওঁ অলপমান তাৰপিছতে আজি মোৰ ভিডিঅ'টো মই ইয়াতে সামৰিব বিচাৰিছোঁ
আজিৰ মোৰ ভিডিঅটো ইমানে আছিলে। আপোনালোকে যদি মোৰ ভিডিঅটো চাই ভাল পালে তেনেহলে এটা লাইক কৰিব আৰু লগতে লগৰবোৰৰ লগত শেয়ার কৰিব। আৰু আপোনালোকে এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি লওক। পুনৰ এটি নতুন ভিডিঅ লৈ আপোনালোক সকলোকে পুনৰ লগ পাম। টিল দেন টেক কেয়াৰ এণ্ড বাই বাই।